বন্ধুসকল, আজি আপোনালোকলৈ ওলকবিৰ লগত ৰন্ধা চাবুদানাৰ খিচিৰিৰ ৰেচিপি এটা লৈ আহিলোঁ। এই খিচিৰিবিধ খাবলৈ বৰ সুস্বাদু হয়। আনহাতে এই খিচিৰিখিনি ৰান্ধোতে কি কি সামগ্ৰী লগা হ'ল আৰু তাৰ পৰিমাণসমূহ মই ইয়াতে লিখি দিছোঁ, আপোনালোকে ৰন্ধাৰ আগতে এবাৰ চাই ল'ব। এতিয়া আহকচোন ভিডিঅ'টো চাওঁ। চাবুদানাখিনি ঠাণ্ডা পানীৰে 4-5 বাৰমান ধুই ল'ব। তাৰপিছত পাত্ৰ এটাত চাবুদানাখিনি ৰাখিব আৰু তাতে 3/4 কাপ পানী দি প্ৰায় 1 ঘণ্টামান সময়ৰ বাবে ৰাখিব। 1 ঘণ্টামান সময় ৰখাৰ পিছত চাবুদানাখিনি ধুনীয়াকৈ কোমল হৈ পৰিব আৰু চাবুদানাখিনি এটা এটা হৈ থাকিব। এতিয়া কেৰাহীত প্ৰয়োজনমতে তেল গৰম কৰিব আৰু তাতে বাদামখিনি দি ভাজিব লাগিব। জুই কম কৰি অলপ সময় বাদামখিনি ভজাৰ পিছত যেতিয়া বাদামখিনি মচমচীয়া হ'বলৈ ধৰিব, তেতিয়াই পাত্ৰ এটাত বাদামখিনি কাঢ়ি থ'ব। আপোনালোকে এই ৰেচিপিটোত নিজৰ মন পচন্দৰ পাচলি ব্যৱহাৰ কৰিব পাৰিব আৰু যদি পাচলি ব্যৱহাৰ নকৰোঁ বুলি ভাবে তেনেহ'লে অকল আলু দিও ৰান্ধিব পাৰিব। বাদাম ভাজি ৰৈ যোৱা তেলখিনিত তেজপাত, শুকান জলকীয়া আৰু গোটা জিৰাৰ ফুৰণ দিব। জিৰা ফুটিবলৈ ধৰিলে কুটি ৰখা পিঁয়াজখিনি দি অলপ সময় ভাজিব লাগিব। পিঁয়াজখিনি অলপ সময় ভজাৰ পিছত যেতিয়া স্বচ্ছ হৈ পৰিব, তেতিয়াই খেতিলৈ লোৱা আদা আৰু কেঁচা জলকীয়াখিনি দি অলপ সময় ভাজিব লাগিব। আলু আৰু ওলকবিখিনি একে জোখত সৰু সৰুকৈ কুটি লোৱা হৈছে। এতিয়া আলু আৰু ওলকবিখিনি দি দিয়ক। এতিয়া পাচলিখিনি ভালদৰে লৰাই দিব আৰু তাৰপিছত ঢাকোনখন লগাই কণজুইত সিজিবলৈ দিব। মাজতে এবাৰ ঢাকোনখন খুলি পাচলিখিনি ভালদৰে লৰাই দিব। তাৰপিছত কেঁচা মটৰখিনি ঢালি দিয়ক। এতিয়া সোৱাদ অনুযায়ী নিমখ দিব। তাৰপিছত পাচলিখিনি ভালদৰে লৰাই ঢাকোনখন লগাই কম জুইত সিজিবলৈ দিব। জুইৰ ওপৰত পাচলিখিনি অলপ সময় ৰখাৰ পিছত পাচলিখিনি বৰ ধুনীয়াকৈ সিজি গৈছে। এতিয়া ভজা বাদামখিনি পাচলিখিনিৰ ওপৰত ঢালি দিয়ক। তাৰপিছত ভালদৰে লৰাই দিব। ইতিমধ্যে চাবুদানাখিনি বৰ ধুনীয়াকৈ কোমল হৈ ফুলি উঠিছে। এতিয়া চাবুদানাখিনি পাচলিখিনিৰ ওপৰত লাহেকৈ ঢালি দিব। এতিয়া চাবুদানাখিনি পাচলিখিনিৰ লগত মিলি যোৱাকৈ ভালদৰে লৰাই দিব আৰু ঢাকোনখন লগাই দিব। কম জুইত 5 মিনিটমান সময় ৰখাৰ পিছত দেখিব চাবুদানাখিনি ধুনীয়াকৈ সিজি স্বচ্ছ হৈ পৰিছে। এতিয়া কুটি ৰখা ধনিয়া পাতখিনি চাবুদানাখিনিৰ ওপৰত দি দিয়ক। তাৰপিছত ধনিয়া পাতখিনি চাবুদানাখিনিৰ লগত মিলি যোৱাকৈ ভালদৰে লৰাই দিব আৰু গেছৰ জুই নুমুৱাই দিব। চাবুদানাৰ খিচিৰি প্ৰস্তুত হৈ গৈছে। গৰমে গৰমে পৰিৱেশন কৰিব। যদি ইচ্ছা কৰে তেনেহ'লে ইয়াত নেমু ৰস অলপমান চেপি দিব পাৰিব। চাবুদানাৰ খিচিৰি ব্ৰতৰ বাবে যদি ৰান্ধে তেনেহ'লে মিঠাতেলৰ সলনি ঘি ব্যৱহাৰ কৰিব, নিমখৰ সলনি সৌন্দৰ্য লৱণ ব্যৱহাৰ কৰিব, আনহাতে পিঁয়াজ ব্যৱহাৰ নকৰিব। বন্ধুসকল, আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্ট কৰি উৎসাহিত কৰিলে অতিকৈ সুখী হ'ম। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো টিপি দিলে মোৰ আগন্তুক ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে লগে লগে পাই যাব। নতুন ভিডিঅ' এটালৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।